গুৱাহাটীত স্কুল বাছৰ খুন্দাত ছাত্ৰীৰ কৰুণ মৃত্যুৰ ঘটনা সংঘটিত হৈছে আৰু গণেশগুৰিৰ গণেশ মন্দিৰৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে। ৰয়েল ট্ৰেভেলৰ স্কুল বাছে মহতিয়ালে প্ৰিয়া কুমাৰী নামৰ এই ছাত্ৰীগৰাকীক আৰু লিটিল ফ্লাৱাৰ স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰী আছিল প্ৰিয়া। ছাত্ৰীগৰাকী বাইকৰ সৈতে আহিছিল স্কুটিত আৰু বহিষ্ঠত জব্দ কৰা হৈছে গণেশগুৰিৰ দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছখন আৰু চালক বিপুল বড়োসহ পৰিচালকক আটক কৰা হৈছে। আৰু সেই ঘটনাত যিখন বাছে দুৰ্ঘটনা সংঘটিত কৰিছিল সেই স্কুল বাছখন ঘটনাস্থলীৰ পৰা লগে লগে পলাইছিল, কিন্তু তাৰ পাছতে গণেশগুৰিৰ পিছত বহিষ্ঠৰ পৰা জব্দ কৰা হয় দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছখন আৰু চালক বিপুল বড়োসহ পৰিচালককো আটক কৰিছে আৰক্ষীয়ে। বাছখনৰ লগে লগে মানে খুন্দা মাৰি লগে লগে পলাই গুচি গ'ল, অভদ্ৰামী কৰি গুচি গ'ল। আৰু মূলতঃ এক্সিডেণ্টখন হৈছিল এই গাঁতখনৰ কাৰণে, ছাইনবোৰ্ডৰ প্ৰয়োজন আছিল, ছাইনবোৰ্ডৰ প্ৰয়োজন আছিল। এইবিলাক ঠিকাদাৰে আপোনাৰ এইবিলাক কাম কৰে আজি এমাহ লাগিছে, এই গাঁতবিলাক এনেকৈ খান্দে ইয়াতে বুলি নহয় গোটেই গুৱাহাটীত চাব আপোনালোকে, গোটেই তাৰমানে এনেকৈ নলা নৰ্দমা খান্দি যোৱাকালিও এটা জোৰত ইফালে এক্সিডেণ্ট হৈছে এই গাঁতৰ কাৰণে। আজি ইয়াতে এই গাঁতবিলাক আপোনাৰ চৰকাৰে এইবিলাক নিৰীক্ষণ কৰিব লাগে, বেৰিকেড মাৰিব লাগে, সদ্যহতে বেৰিকেড এটাও নাই হা দেখাত। এই এক্সিডেণ্টটো গাঁতটোৰ কাৰণে হৈছে আৰু গাড়ীখন ইয়াতে পলাই গুচি গ'ল। বাহিৰৰ বাচ্চা নিজৰ বাচ্চা বুলি বাহিব লাগে না, এই গাড়ীৰ ভিতৰত ইয়াৰ গাড়ীৰ ভিতৰত তিনজন মেম আছে, তিনজন মেম বহি আছে, তাৰ মানে চৈধ্য নম্বৰ বাছখন মেম নাছিলে তেতিয়া পলাইছে, তেতিয়া গাড়ীৰ ভিতৰত মেম আছিলে না কোনোবা আছে, তহঁতৰ মানৱতা নাই গাড়ীখন ৰখাই থোৱা, তহঁতি পলালে কিয়? সুৰক্ষা লাগে হে, এইবিলাক ৰাস্তা ঘাট খান্দি এইবিলাক কি কৰিছে চৰকাৰে, কি কৰিছে? আহিব পানী আহিব ইয়াত নাহে, পানী নাহে ইয়াত, এই পইচা মাৰি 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 চব শেষ কৰিছে। একো প্ৰব্লেম নাইকিয়া, স্কুলত কিবা প্ৰব্লেম আছে নাইকিয়া, তো অভিয়াছলি মানে এটাই হাৰ্ডলি 40-50 স্পীডত গ'লে সবৰে শান্তি আৰু ষ্টুডেণ্টৰ শান্তি। যিখন বাছে মাৰিছে এইখন নাই বোলে 70 স্পীডত আছে, হাৰ্ডলি 5 মিনিটমান শ্ল'